নমস্কাৰ আপোনালোকে চাই আছে জ্ঞানশীলা আৰু আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ এ ডি আৰ গ্ৰেড ফ'ৰ এক্সামৰ কাৰণে ইংলিছ গ্ৰামাৰৰ ওপৰত গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ইয়াত আজিৰ চিৰিজটোত মই মিক্স কৰি পেলাই ইংলিছৰ প্ৰশ্নৰ উত্তৰ দিছোঁ য'ত আপোনালোকে পাব ইৰ ড্ৰিকচন যিটো ভুলটো বাছি উলিয়াবলৈ দিয়ে ভুল ক'ত আছে তেনেকুৱা প্ৰশ্ন পৰীক্ষাত আহে লগতে চিননিম এণ্ট্ৰনিম পুৰ ফৰ্ম এইখিনি আমি ডিছকাছ কৰিম অ'কে সম্পূৰ্ণকৈ চাওক ভিডিঅ' আৰু কিমান এটা শুদ্ধ হয় কমেণ্ট কৰিবলৈ আপোনালোকে নাপাহৰিব আৰু যদিহে প্ৰথম আপোনালোকে আজিৰ ভিডিঅ'টো চাইছে তেতিয়াহ'লে আমাৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব নাই কৰা তেতিয়া ছাবস্ক্ৰাইব কৰি থ'ব যাতে নেক্সট ভিডিঅ'ৰ আপডেটসমূহ আপোনালোকে সময়মতে পাই থাকে ঠিক আছে চ'লেট ষ্টাৰ্ট প্ৰথম কুৱেশ্যনটোত আছে ইয়াতে ভুল কট আছে বাছি উলিয়াবলৈ দিছে এনেকৈ দিব দিবলৈ অপশ্যনত এ বি চি দিবলৈ দিব ইয়াতে মই যেনেকৈ লিখিছোঁ ন' বডি ডিনাইজ ডেট এইটো এটা এ টু এ দিব মাই আইডিয়াছ এইটোত বি থাকিব এইটোত চি থাকিব এইটোত ডি থাকিব ত' ভুল কট আছে তেনেকৈ অপশ্যনত এ বি চি ডি বাচিবলৈ দিব মই এ বি চি ডিটো নাই লিখা বাৰু ইয়াতে আমি প্ৰশ্নটো চাওঁ কি আছে ন' বডি ডিন আই ষ্টেট মাই আইডিয়াছ আৰ ডিফাৰেণ্ট দেন ইয়াৰচ ন' এৰাৰ ইয়াতে ভুল কট আছে নে ভুল নাই ত' বাক্যটোলৈ যেতিয়া চাম ন' বডী ডিন আই ষ্টেট এইখিনি ঠিক আছে এইখিনিত একো ভুল নাই মাই আইডিয়াছ আৰ ঠিক আছে আইডিয়াছৰ লগত আৰেই বহিব এইখিনি শুদ্ধ ডিফাৰেণ্ট দেন ইয়ৰ্ছ এইখিনিত ভুল আছে নেকি য়েছ এইখিনিত ভুল আছে ডিফাৰেণ্ট দেন ইয়ৰ্ছ নহয় বাক্যত ইয়াতে কি হ'ব কম্পেয়াৰ কৰি পেলাই কৈছে ত' ডিফাৰেণ্ট ফ্ৰম ইয়ৰ্চ ইয়াতে ডেনৰ ঠাইত কি হ'ব ফ্ৰম বহিব ঠিক আছে ন' বডি ডিনাইজ ডেট মাই আইডিয়াছ আৰ ডিফাৰেণ্ট ফ্ৰম য়ৰ্চ অ'কে ক্লিয়াৰ নেক্সটটোত আছে আইডাৰ মহেশ অ'ৰ সুৰেশ হেভ ডান দিছ ন' এৰাৰ ত' বাক্যটোত অসমীয়াত কৈছে কি মহেশ নাইবা সুৰেশৰ কোনোবা এজনে এই কামটো কৰিছে দুইজনে নাই কৰা এজনে কৰিছে হয়তো মহেশ কৰিছে আইডাৰ আছে এইডাৰ শব্দটো চৰি আইডাৰ শব্দটো আছে তো এজনেহে কৰিছে অ'কে মহেশ নাইবা সুৰেশ তো ইয়াতে ভুল ক'ত আছে ইয়াতে ভুল আছে হেভ ডান দিছ কিয় ভুল হয় কাৰণ এজনে কৰিছে মহেশে কৰিছে নাইবা সুৰেশে কৰিছে ঠিক আছে ত' কি হয় ছিংগুলাৰ ফৰ্ম হয় ত' ইয়াতে হেভ নহয় পেলাই কি হ'ব হেজ হ'ব হেভ নহয় হেজ হ'ব অ'কে ভেৰি ইজি এনেকুৱাবিলাক অকণমান ভালকৈ বাক্যটো পঢ়িলে এনেকুৱাবিলাক উলিয়াব পাৰি সুদ বাক্যটো এতিয়া হ'ব আইডাৰ মহেশ অ সুৰেশ হেজ ডান দিছ ঠিক আছে নেক্সটত আছে হি কামছ হেয়াৰ এট ইন এ ৱাইল্ড ন' এৰাৰ সি ইয়ালৈ কেতিয়াবা আহে কি হ'ব ইয়াতে ত' ইয়াতে ভুলটো আছে ক'ত এইখিনি ঠিকে আছে হি কামছ হেয়াৰ এট ঠিক আছে ইনে হোৱাইল ইনে হোৱাইলটো ভুল আছে কিয় যেতিয়া আমি এনেকুৱা এটা বাক্য ক'ম ঠিক আছে বাট বাক্য ক'ম ত' এইটোত হ'ব লাগে কি হে কামছ হেয়াৰ এট কোৱান্স এ হোৱাইল কেতিয়াবাহে আহে ঠিক আছে ৱান্স হ'ব ইন নহয় ৱান্স হ'ব ঠিক আছে ক্লিয়াৰ হৈছে নেক্সট কুৱেশ্যন প্ৰতিমা ইজ বিজি ইন হাৰ ৱৰ্ক ফৰ হাৰ এছাইনমেণ্ট ন' এৰাৰ প্ৰতিমা বিজি আছে তাইৰ কামত কিহৰ কাৰণে তাইৰ এছাইনমেণ্টৰ কাৰণে তাইৰ কামটোত বিজি আছে তো ইয়াতে ভুল আছে নেকি নে ভুল নাই য়েছ ইয়াতে ভুল আছে ক'ত আছে প্ৰতিমা ইজ ঠিকেই আছে প্ৰতিমাৰ লগত ইজেই হ'ব বিজি এইখিনিলৈকে ঠিক আছে ইন হাৰ্ড ৱৰ্ক এইখিনিত ভুল আছে কিয় তাই বিজি আছে কিহৰ কাৰণে ইন নহৈ পেলাই ইয়াতে হ'ব উইথ হাৰ্ড ৱৰ্ক ঠিক আছে উইথ হাৰ্ড ৱৰ্ক ফৰ হাৰ এছাইনমেণ্ট এইটো প্ৰিপজিশ্যনৰ ভুল হয় এতিয়া ইন নহৈ পেলাই ইয়াতে হ'ব উইথ প্ৰতিমা ইজ বিজি উইথ হাৰ্ড ৱৰ্ক ফৰ হাৰ এছাইনমেণ্ট অ'কে ক্লিয়াৰ তাৰপিছত নেক্সট কুৱেশ্যন চি ৱানটেড টু গ' টু হোম এজ চি ৱাজ চিক ন' এৰাৰ তাই কি ঘৰলৈ যাবলৈ বিচাৰিছিলে কাৰণ তাই গা ভাল নাছিলে তো ইয়াতে ভুল ক'ত আছে বিচাৰি উলিয়াব লাগে আমি ত' যেতিয়া এনেকুৱা বাক্যপৰা বাই তো চাবা চি ৱানটেড টু গ' হোম ঠিকেই বাছ ষ্টেণ্ডছত পাছ ফৰ্মত বুজাইছে অ'কে ন' প্ৰব্লেম এইখিনি ঠিকেই আছে ইয়াতে টু হোম যিটো আছে ইয়াতে টু হোম নহৈ পেলাই কি হ'ব লাগিছিলে ইয়াতে ভুল আছে সেইটো চি ৱানটেড টু গ' টু হোম ঠিক আছে অলৰেডি গ' টু ইয়াতে ৱানটেড টু দিয়াই আছে তো ইয়াতে টু হোম নালাগে অনলি হোম হ'ব শুদ্ধ বাক্যটো হ'ব চি ৱানটেড টু গ' হোম এ চি ৱাছ চিক ঠিক আছে বুজি পাইছা অ'কে চ' নেক্সট কুৱেশ্যন ডিচকাছ কৰাৰ আগত আমাৰ যদি পি ডি এফখিনি তোমালোকে ল'ব বিচাৰা তেতিয়াহ'লে ল'ব পাৰিবা ডেছক্ৰিপশ্যন বক্সত গোটেইখিনি পি ডি এফৰ লিংক মই দি দিছোঁ আৰু লগতে যদি হোৱাটছআপযোগে তোমালোকে পি ডি এফসমূহ ক্ৰয় কৰিব বিচাৰা ত' এইটো নতুন পি ডি এফ আমাৰ লঞ্চ হৈছে ৰুপিজ ছিক্সটি থ্ৰী য'ত আপোনালোকে জি কে ইংলিছ গ্ৰামাৰ মেটছ ৰিজনিং গোটেইখিনিৰ ওপৰত কুৱেশ্যন পাব ফাইভ হাণ্ড্ৰেড প্লাছ এম চি কিউ ইয়াতে আছে সম্পূৰ্ণ অসমীয়া মাধ্যমত পি ডি এফখিনি আছে তো আৰু আনটো হৈছে ৰুপিচ ছিক্সটি ছিক্সত ইয়াতে নিজিকে কুৱেশ্যন আছে ঠিক আছে ত' যদি ল'ব বিচাৰা পি ডি এফ দুইটা তেতিয়াহ'লে আমাৰ হোৱাটছআপ নাম্বাৰ দি দিছোঁ মই এইট ফ'ৰ জিৰ' টু জিৰ' এইট ছিক্স ফ'ৰ ছেভেন জিৰ' এই নাম্বাৰটোত তোমালোকে কণ্টেক্ট কৰি পেলাই পি ডি এফ ক্ৰয় কৰিব পাৰিবা অ'কে ঠিক আছে আৰু আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিয়া আছে অ'কে যদি তোমালোকে গ্ৰুপটোত জইন হ'ব বিচাৰা তেতিয়াহ'লে লিংকত গৈ পেলাই তাত গ্ৰুপত জইন হ'ব পাৰিবা নেক্সট কুৱেশ্যন হিচ টু ডেছ মাই চাইট ইয়াতে কি হ'ব বাই উইথ ইন টু ত' ইয়াতে কাৰেক্ট হ'ব কোনটো হিচ টুথ বাই মাই চাইড হ'ব কিয় বাই মাই চাইড হ'ব যেতিয়া যিকোনো বস্তু এটা কাষত ইংৰাজীত ক'বলৈ হ'লে নেয়াৰ কাষত যেতিয়া বুজাব ঠিক আছে হি ছেট মাই ছেটি সি টি সি মোৰ ওচৰত হি চেট বাই মাই চাইট সি মোৰ ওচৰত বহিছিলে ঠিক আছে তো ঠিক তেনেকৈ ওচৰত বুজাবলৈ হ'লে ওচৰত বুজাবলৈ হ'লে সদায় কি প্ৰিপজিশ্যন ইউজ হয় বাই প্ৰিপজিশ্যন ইউজ হ'ব এইটো মনত ৰাখিব ঠিক আছে উইথ নহয় ইন আৰু টুটো নহয়েই বাই হ'ব হিষ্টুত বাই মাই চাইড কাষত নাইবা ওচৰত বুজাবলৈ হ'লে প্ৰিপজিশ্যন সদায় বাই ব্যৱহাৰ হয় ক্লিয়াৰ হৈছে নেক্সট কুৱেশ্যনটো ঠিক তেনেকুৱাকৈ দিছোঁ হি উইল বি বেক ডেছ ছেভেন অ' ক্লক ইয়াতে কি হ'ব ইন বাই টু ফ্ৰম ইন হ'ব নেকি উইল বি বেক ইন ছেভেন অ' ক্লক নহয় বাই য়েছ বাই হ'ব বাই কিয় হ'ব আকৌ বাইৰ এটা ইউজ এটা আছে আগৰটো আছিলে কাষত নাইবা ওচৰত নেক্সটটো কি হয় নেক্সটটো হৈছে কি যিকোনো বস্তু কিবা এটা বিফ'ৰ বিফ'ৰ মানে আগত ঠিক আছে কিবা এটা সময় যদি ধৰি দিয়ে সেই সময়টোৰ আগত মই আহি পাম সেই সময়টোৰ আগত এইখিনি কাম হ'ব ঠিক তেনেকুৱাবিলাক বুজাবলৈ হ'লে সদায় বাক্যত কি পি পজিশ্যন ইউজ হ'ব বাই পি পজিশ্যন ইউজ হ'ব সেইটো মনত থাকিব ক্লিয়াৰ হৈছে উই উইল বি বেক বাই ছেভেন অ' ক্লক অ'কে ঠিক আছে যিমান পাৰোঁ মই সহজভাৱে বুজাবলৈ চেষ্টা কৰিছোঁ দ্য টাইগাৰ ৱাজ স্কিল্ড ডেছ এ হান্তাৰ এইটোলৈ মন কৰিবা তোমালোকে ইম্পৰ্টেণ্ট হয় ত' এইটো উইথ অ'ন টু বাই এইটোতো ইজি হয় এইটো নিশ্চয় পাৰিছা দ্য টাইগাৰ ৱাজ স্কিল্ড কি হ'ব বাই হ'ব হান্তাৰ চিকাৰীজনে টাইগাৰটো মাৰিছিলে এইটো বাই হ'ব ঠিক আছে ঠিক তেনেকুৱাকৈ ইয়াৰ লগত ৰিলেটেড নেক্সট কুৱেশ্যনটো মই দিম তেতিয়া বুজি পাবা এইটো কুৱেশ্যনটো ডিফাৰেঞ্চ বুজি পাবা ঠিক আছে বাই কেতিয়া হয় উইথ কেতিয়া হয় ঠিক আছে আমি ইয়াতে শিকিম বাই আৰু উইথৰ প্ৰয়োগ ঠিক আছে এইটোতো বাই হ'ল দ্য টাইগাৰ ৱাজ কিলড বাই এ হান্তাৰ নেক্সট ক'ম ইয়াতে আছে দ্য হান্তাৰ কিল দ্য টাইগাৰ ডেছ এ ৰাইফল ইয়াতে কি হ'ব ইয়াতেও আছে উইথ বাই ফ্ৰম আৰু টু বাট দি দিয়া এই দুটা নহয় আমি যিহেতু উইথ আৰু বাই শিকি আছোঁ তো ইয়াতে কি হ'ব দ্য হান্তাৰ কিল্ড দ্য টাইগাৰ বাই হ'ব নেকি বাই ইয়াতে নহয় ইয়াতে উইথ হ'ব কিয় উইথ হ'ব ডিফাৰেঞ্চটো কি হয় আগৰটোত আছিলে দ্য টাইগাৰ ৱাজ কিলড বাই হান্তাৰ যেতিয়া যিকোনো এটা কাম মানুহজনে পাৰ্চন নাইবা মানুহজনে যেতিয়া নিজেই কৰিব মানুহৰ দ্বাৰা যেতিয়া কামটো কৰা হ'ব তেতিয়া তাত ইউজ হয় প্ৰিপজিশ্যন বাই আৰু যেতিয়া এটা কাম মানুহ নহয় পেলাই তাত কিবা এটা বস্তু সহায়ত কৰা হৈছে কিহৰ সহায়ত মাৰিছে ৰাইফলৰ সহায়ত মাৰিছে বন্দুকেৰে মাৰিছে বা ধনুকাৰ মাৰি পেলাই মাৰিছে মানুহজনে কৰিছে বাট কিহৰ সহায় লৈছে কিবা এটা বস্তুৰ যেতিয়া সহায় ল'ব কিবা এটা ইনষ্ট্ৰুমেণ্ট যেতিয়া ইউজ কৰিব ইনষ্ট্ৰুমেণ্ট যেতিয়া ইউজ কৰিব সেই ইনষ্ট্ৰুমেণ্ট ইউজ কৰিলে তেতিয়া বাক্যত প্ৰিপজিশ্যন ইউজ হ'ব উইথ অ'কে ক্লিয়াৰ বাই আৰু উইথৰ মাজত ডিফাৰেঞ্চ এইটো হৈছে বুজি পাইছা নিশ্চয় আকৌ কৈছোঁ যেতিয়া নিজেই কামটো মানুহজনে কৰিব ঠিক আছে তেতিয়া হ'ব বাই আৰু সেই মানুহজনে যেতিয়া সেই কামটো কিবা এটা ইনষ্ট্ৰুমেণ্টৰ সহায়ত কৰিব যেনেকৈ এটা বাক্য থাকিব হি ৰ'দ হি ৰ'দ হিৰোড দ্য লেটাৰ হিৰড দ্য লেটাৰ উইথ কি ইয়াতে বাই নহয় ইয়াতে উইথ পেন সেই পেনটোৰ সহায়ত চিঠিখন লিখিছিলে ঠিক আছে ত' ইয়াতে কি হ'ব উইথ হ'ব হিৰোড দ্য লেটাৰ উইথ পেন উইথ হ'ব উইথ শব্দটার প্রয়োগ এনেকা ক্ষেত্রে হয় ওকে ক্লিয়ার হয়েছে নেক্সট নেক্সট আছে শিনোনিম শিনোনিম মানে তোমালকে জানা শিনোনিম মানে কি সমার্থ শব্দ শিননিমাতে সমার্থ শব্দ মিনিং মিনিংটু এক হয় তো ইসিনীম এফেক্ট এফেক্ট হওয়া এফেক্ট হওয়া মানে কি হয় প্রভাবিত হওয়া ওকে এফেক্টর অসম প্রভাবিত হওয়া প্রভাবিত তো ইয়াত আছে ইনফ্লুয়েস ডিসগ্রি অনেস্ট ইজি মিনিং জানিব লাগিব ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব শুদ্ধ উত্তৰটো হ'ব প্ৰভাৱিত হোৱা যিহেতু সমাৰ্থক সুধিছে শুদ্ধ হ'ব ইনফ্লুৱেঞ্চ ডিচএগ্ৰি মানেতো কি মানা কৰা এইটো নহয় অনেষ্ট মানেতো হৈছে তোমাৰ ভদ্ৰ এইটো ইয়াক একো মিনিং নাই এইটো ইজি মানে হৈছে সহজ ত' এইকেইটা নহয় শুদ্ধ হ'ব ইনফ্লুৱেঞ্চ এফেক্টৰ চিনানিম হ'ব ইনফ্লুৱেঞ্চ প্ৰভাৱিত হোৱা ঠিক আছে নেক্সটটোত আছে এণ্টনিম অফ ডিক্লাইন ডিক্লাইনৰ এণ্টনিম সুধিছে মানে বিপৰীত শব্দটো ক'ব দিছে বিপৰীত তো বিপৰীত ক'ব দিছে ডিক্লাইন মানে কি ডিক্লাইন মানে হৈছে মানা কৰা ডিক্লাইন মানে হৈছে মানা কৰা ঠিক আছে মানা কৰা মানে ন কোৱা সহজ ভাষাত ক'বলৈ হ'লে ত' ইয়াতে আছে ৰিজেক্ট ৰিফিউজ ডাউন একচেপ্ট তো ইয়াতে চাওক যদি ডিক্লাইনৰ চিননিম সুধিলেহেঁতেন সমৰ্থক সুধিলেহেঁতেন তেতিয়া এই তিনিটাই শুদ্ধ হয় ৰিজেক্ট মানেও মানা কৰা ৰিফিউজ মানেও মানা কৰা ডাউন মানেও হৈছে মানা কৰা এক প্ৰকাৰৰ ত' শুদ্ধ কোনটো হ'ব থাকিল কোনটো এক্সেপ্ট ডিক্লাইন মানে হৈছে গ্ৰহণ নকৰা একচেপ্ট মানে হৈছে গ্ৰহণ কৰা একচেপ্ট মানেতো গ্ৰহণ কৰা তোমালোকে জানা অ'কে ঠিক আছে নেক্সট হোৱাট ইজ দ্য এণ্টনিম অফ এক্সটিংট এক্সটিং মানে কি এক্সটিং মানে হৈছে কোনো এটা কিবা এটা বস্তু বিলুপ্ত হোৱা বিলুপ্ত হোৱা তো ইয়াৰে এণ্টনিম সুধিছে বিপৰীত সুধিছে ইয়াতে আছে ডেড ডেড মানে কি মৰি যোৱা এইটো নহয় ডেষ্ট্ৰই মানে ধ্বংস হোৱা এইটো নহয় এলাইভ মানে কি এলাইভ মানে বৰ্তমান জীয়াই আছে বস্তুটো য়েছ এইটো এভেইলেবল হৈ আছে এলাইভ মানে ইনক্ৰিজ মানেতো বাঢ়ি বাঢ়ি যোৱা কিবা এটা বস্তু বাঢ়া তো শুদ্ধ কোনটো হ'ব এলাইভটো হ'ব যিহেতু বিপৰীত সুধিছে বিলুপ্ত এক্সটিংটৰ এণ্ট'নেম হ'ব এলাইভ অ'কে তাৰপিছত পুৰেল ফৰ্ম অফ ফক্স ফক্সৰ বহু বচন সুধিছে তো ইয়াতে পুৰেল ফৰ্মৰ লগত মই আজি ধুনীয়াকৈ নিয়ম কৈ দিম যাতে নেক্সট ইয়াতে পুৰেল ফৰ্ম যিহৰেই নুশুধক তোমালোকে পাৰিবা ইমানটোৱে ক'লোঁ ভালকৈ ভিডিঅ'টো চাবা ইয়াতে শুদ্ধ কোনটো হ'ব যেতিয়া বাক্যত যিকোনো শব্দৰ শেষত এণ্ডিংটো কিহেৰে হ'ব এক্সেৰে হ'ব ঠিক আছে ফক্স থাকক টেক্স থাকক যিকোনো শব্দ থাকক ঠিক আছে তেতিয়া সদায় পুৰল ফৰ্মত কি বহে এক্সৰ লগত বিপিনে ই এছ এটা আহিব যিকোনো শব্দ থাকক এক্সৰ লগত ই এছ এটা আহিব তহু বহু বচন পুৰল মানুহৰ বহু বচন এইটো গম পাইছা বহু বচন কি হ'ব শুদ্ধ হ'ব ফক্সেচ অ'কে যেতিয়া এক্স থাকিব বাক্যত এক্সৰ লগত সদায় ই এছ এটা আহিব ইপিনে শব্দ তোমালোকক পৰীক্ষাত যিয়েই নুশুধক অ'কে যে এইটোৱে যে সুধিব এনেকুৱা নহয় পৰীক্ষাত চ' নিয়মটো জানি থোৱা ভাল ঠিক তেনেদৰে নেক্সট কুৱেশ্যনত আছে নেক্সট কুৱেশ্যনত যোৱাৰ আগত আকৌ কেইটামান মই ডিছকাছ কৰিছোঁ ই এছ ক'ত ক'ত বহে অ'কে ই এছ ক'ত ক'ত বহিব আমি অলৰেডি ডিছকাছ কৰিলোঁ এক্সৰ কথা এক্স থাকিলে ই এছ বহিব আৰু আছে বাক্য শব্দ তেনেকুৱা যেতিয়া যিকোনো এটা শব্দ চি এইচ চি এইচৰে এণ্ডিং হ'ব চি এইচৰে যেতিয়া এণ্ডিং হ'ব যেনেকৈ মেটছ কেটছ বেটছ যিকোনো এপিনে থাকক চি এইচত এণ্ডিং হৈছে এম এ টি চি এইচ চি এইচত এণ্ডিং হৈছে শেষ হৈছে তো তাত সদায় বহু বচন কৰিবলৈ হ'লে পৰীক্ষাত যদি বহু বচন কোনটো সোধে তেতিয়া তাত সদায় ই এচ এটা বহিব ই এছ বহিলে সেইটো বহু বচন হৈ যায় যিকোনো শব্দ চি এইচত থাকিলে আকৌ যিকোনো শব্দ যদি এছ এইচত থাকে তেতিয়াও তাত ই এছ হয় যেনেকৈ ডিচ ফিচ এইবিলাক থাকিলে ডিচ এচ ফিচ এছ হৈ যাব ঠিক আছে আকৌ যদি কোনোবা এটা বাক্য ডাবল এছত শেষ হয় ডাবল এছ যেনেকৈ ক্লাছ পাছ তেনেদৰে ডাবল এছ থাকিলেও বহু বচন কৰিবলৈ দিলে তাত এটা কি লাগিব ই এছ লাগিব ই এছ লাগি পেলাই সেইটো তোমাৰ পুৰেল ফৰ্ম হ'ব অ'কে ক্লিয়াৰ নেক্সট পুৰেল ফৰ্ম অফ ষ্ট'ৰী ষ্ট'ৰি কি আছে বাক্যৰ শেষত শব্দৰ শেষত কি আছে ৱাই আছে তো ৱাই যেতিয়া থাকিব যিকোনো এটা বস্তুৰ পিছত যেতিয়া ৱাই থাকিব তাত কি হয় ৱাই থাকিলে সদায় আই ই এছ আই ইছ কৰিলে সেইটো পুৰেল ফৰ্ম হ'ব ইয়াতে ক'ত আছে আই ই এছ এছ টি অ' আৰ আই ই এছ এইটো ষ্ট'ৰেজ শুদ্ধ হ'ব সেইটো ষ্ট'ৰেজ ঠিক আছে মনত থাকিব ৱাই থাকিলে আই ই এছ পঢ়িব অ'কে ঠিক আছে নেক্সট আছে পুৰেল ফৰ্ম অফ অ'মেন ইজ ত' কিছুমান এনেকুৱা বাক্য আছে য'ত ই এছ আই ই এছ একো নবহে শব্দটো অকণমান সলনি হৈ যায় যেনেকৈ অ'মেন মেন তেনেকুৱাবিলাক তো ইয়াতে পোৰেল ফৰ্ম কি হ'ব অমেনৰ পোৰেল ফৰ্ম হ'ব উইমেন ডাব্লিউ অ' এম ই এন ওকে উইমেন হয় এনেকুৱাবিলাক পৰীক্ষাত অহা দেখা যায় পোৰেল ফৰ্ম য'ত ই এছ নবহি পেলাই কি শব্দটো অকণ সলনি হ'লে যেনেকৈ ফুট ফুট যদি সোধে এইটো উমে ওমেন থাকিলে ফুটৰ পোৰেল ফৰ্ম কি হয় টিট হয় এফ ডাব্লিউ টি টুথৰ পুৰল ফৰ্ম কি হয় টিট হয় টি ডাব্লিউ টি এইচ এনেকুৱাবিলাক শব্দ ঠিক আছে অ'কে ঠিক আছে চ' এইখিনি নেক্সট আকৌ কুৱেশ্যন আছে হুৱেৰ ডাছ মাই আৰ ফৰ্ম ইয়াতে ইজ হ'বনে আৰ হ'ব এইটো কুৱেশ্যন দিছোঁ এইকাৰণেই যে বহুতেই কনফিউজ হয় বহুতে ইয়ে ইজ করে থে ইজ মাই আয়রফোন করে থ্স ওকে আরফোন্স করে থে তো ইজ ইয়াতে নহয় ইজ টু ফুল হয় ইয়াতে ইক্ট হয় কি কেক্ট হয় আর কিয় আরফোন বুঝাইছে কি হব আয়ফোনস কি হব এটা পেয়ার হব জোরা লাগবে জোরা এটা থাকবে দুডাল আরফোন থাকে দুখন কানে শুনিলে তো এটা পেয়ার হয়নে না নয় এটা পেয়ার হয় তো পেয়ার হলে সে নিজেই কি হল এটা বহু বসন ফুয়াল ফোর্মতি গোল ত' তাৰ কাৰণে ইয়াতে ইউজ হ'ব হুৱেৰ আৰ হুৱেৰ মাই আৰ মাই আৰন্ছ হুৱেৰ আৰ মাই শ্বুজ জোতাটো এটা পেয়াৰ হয় হুৱেৰ আৰ মাই শ্বক্স মোজা এটা পেয়াৰ হয় দুপাত লগ লাগি এযোৰ হয় সেইকাৰণে সেইবিলাকত সদায় আৰ ব্যৱহাৰ হয় এনেকুৱা কুৱেশ্যনৰ পৰীক্ষাত আহে ঠিক আছে ক্লিয়াৰ হৈছে অ'কে নেক্সট হোৱাট ইজ দ্য পাষ্ট টেন্স অফ ফল যেনেকৈ আমাৰ টেন্স প্ৰেজেণ্ট পাষ্ট পাছ পাৰ্টিচিপেল তিনিটা আছে তোমালোকে জানা তো ইয়াৰে এনেকুৱা পৰীক্ষাত এইটো আহে ক'ৰবা এটা শব্দ ভাৰ্ব দিব ভাৰ্বৰ এইটো পাছ টেঞ্চ নাইবা পাষ্ট পাৰ্টিচিপেল সুধি দিব তো ইয়াতে ফলৰ পাছ টেন্স সুধিছে পাষ্ট সুধিছে ফল ফেল ফলেন নান কি হ'ব পাষ্ট সুধিছে যেতিয়া ফলটো হৈছে প্ৰেজেণ্ট পাষ্ট হ'ব ফেইল আৰু পাষ্ট পাৰ্টিচিপেল সুধিলে হ'ব ফলেন ফল ফেল ফলেন অ'কে আকৌ আছে পাষ্ট ফৰ্ম অফ মিষ্টেক মিষ্টেকৰ পাষ্ট ফৰ্ম কি হয় মিষ্টেক মিছ টুক মিষ্টেক এণ্ড মিছ টুক ত' মিষ্টেক মিষ্টেকৰ পাছ ফৰ্ম হয় মিছ টুক মিষ্টেকে নহয় পাষ্ট পাৰ্টিচিপেল যেনেকৈ টুক টেক টেক টুক টেকৰ যিটো ভাৱৰ যিটো ফৰ্ম হয় টেক টুক আৰু টেকেন ঠিক তেনেকৈ মিষ্টেক থাকিলেও মিষ্টেক মিছ টুক মিষ্টেকেন হ'ব অ'কে আই হোপ বুজি পাইছা তোমালোকে কুৱেশ্যনবিলাক তো এইখিনি আজি ভিডিঅ'টোৰ কাৰণে হয় প্ৰশ্নৰ উত্তৰ কেনে পালা তোমালোকৰ ফিডবেকবিলাক জনাবা আৰু যিসকলে ছাবস্ক্ৰাইব নাই কৰা আমাৰ চেনেলটো নেক্সট এনেকুৱা ভিডিঅ' তোমালোকে এক্সামৰ আগলৈকে পাই থাকিবা ত' ছাবস্ক্ৰাইব কৰি থোৱা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে আৰু আমাৰ পি ডি এফখিনিৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে তাত যদি ল'ব বিচৰা তাত গৈ ল'ব পাৰিবা নাইবা হোৱাটছআপ কৰি তোমালোকে পি ডি এফখিনি ল'ব পাৰিবা হোৱাটছএপ নাম্বাৰ দি দিয়া আছে লিংকতে হোৱাটছআপত কণ্টেক্ট কৰিলে তোমালোকে পি ডি এফ ক্ৰয় কৰিব পাৰিবা ঠিক আছে ডেটছ অল ফৰ টুডে থেংক ইউ ছ' মাছ টিল দেন কিপ প্লাৰিং কিপ শ্বেয়াৰিং চি ইউ চু